2024 বৰ্ষটো ৰাইজৰ বাবে কেনেকুৱা হ'ব, ভাল বেয়া কি কি প্ৰভাৱ পৰিব? 2024 চনটো 23 চনতকৈ যথেষ্ট ভাল হ'ব, সকলোৰে ক্ষেত্ৰত উন্নতি হ'ব, আয় বাঢ়িব। কোনকেইটা ৰাশিৰ প্ৰভাৱ কেনেকুৱা হ'ব, সফলতাৰ বিফলতাৰ মাপকাঠি কেনেকুৱা হ'ব? এইবাৰ মেষ ৰাশি আৰু বৃষ ৰাশি, কুম্ভ ৰাশি, কৰ্কট ৰাশি এইকেইটাৰ খুবেই ভাল হয়। আগন্তুক পৰীক্ষাৰ পৰীক্ষাৰ্থীৰ বাবে কেনেকুৱা হ'ব, তেওঁলোকে কি কি কৰিব লাগিব 2024 বৰ্ষত? তেওঁলোককতো ক'ম যে ভালকৈ পঢ়া, কষ্ট কৰা, মিনিমাম 15 hours ডেইলি পঢ়িব লাগিব, তেতিয়াই ভাল ৰিজাল্ট হ'ব। এখন ৰুটিন বনাই ল'ব লাগিব, পঢ়িব লাগিব। আজি আমি কথা পাতিম অসমৰ সৰবজন খ্যাত জ্যোতিষী অৰুণাভ বৰঠাকুৰৰ সৈতে। আমাৰ বিশেষ প্ৰতিবেদন 2024 বৰ্ষৰ বাবে। বিদায় 2023 আৰু সমাগত 2024। পুৰণিক বিদায় দি নতুনক আদৰা প্ৰস্তুতি সকলোতে দেখা গৈছে। বহুতো নতুন আশা বিজড়িত নৱবৰ্ষ 2024টো কেনেকুৱা হ'ব, কি কি ভাল অথবা বেয়া আছে, পুৰণা বছৰৰ আধৰুৱা কামবোৰ সফল হ'বনে এই বছৰত ইত্যাদি কথাবোৰ জানিবলৈ চাগে আমাৰ দৰ্শক খুবেই উৎসুক হৈ আছে। সেয়েহে আমাৰ দৰ্শকৰ মংগল কামনা কৰি আমি আছাম ফ্লাছ উপস্থিত হৈছোহি অসমৰ সৰবজান খ্যাত সফল জ্যোতিষী অৰুণাভ বৰঠাকুৰৰ চেম্বাৰত। ইয়াৰ পৰা আমি জনাম আমাৰ ৰাইজৰ ভৱিষ্যৎ তথা 2024 কি কি লৈ আহিছে নতুন সম্ভাৱনা নতুন বছৰত। নমস্কাৰ, এই মুহূৰ্তত আপুনি সংযুক্ত হৈছে ৰিয়াৰ সৈতে আছাম ফ্লেশত আৰু লৈ আহিছোঁ আমাৰ বিশেষ প্ৰতিবেদন। পুৰণা বৰ্ষক বিদায় দি নতুনক এয়া আগমন কৰাৰ সময় আৰু গ্ৰিগৰিয়ান কেলেণ্ডাৰত এটি নতুন বৰ্ষৰে পুনৰ সকলোৰে নতুন আশাৰ প্ৰত্যাশাৰে ভৰি পৰিব। 2024 কেনেকুৱা ধৰণৰ পৰিৱৰ্তন আনিব, কেনেকুৱা ধৰণে সলনি কৰিব সেই সন্দৰ্ভত আমি বিশেষভাৱে জানিবৰ কাৰণে সংযুক্ত হৈছোঁ অসমৰ সৰবজান খ্যাত অৰুণাভ বৰঠাকুৰৰ সৈতে। আমি অৰুণাভ দাক পুনৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলত। জানিবলৈ বিচাৰিম এতিয়া কেনেকুৱা 2024টো। প্ৰথমতে মই সমূহ অসমবাসীক ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু ভগৱানে সকলোকে ভালে ৰাখক তাৰ কামনা কৰিলোঁ। আৰু 2024 চনটো 23 চনতকৈ যথেষ্ট ভাল হ'ব, সকলোৰে ক্ষেত্ৰত উন্নতি হ'ব, আয় বাঢ়িব, সকলোৰে জীৱনত উন্নতি আহিব। খালি সকলোৱে এটা মনত ৰাখিব যে আধ্যাত্মিক ভাৱ যাতে কেতিয়াও নেৰে, সকলোৱে যিখিনি ভগৱানৰ প্ৰাৰ্থনা কৰিব লাগে সদায় কৰিব আৰু যেনেধৰণে কৰ্ম কৰিছে তাক দুগুণ উৎসাহেৰে কাম কৰক। এই বছৰটো আপোনালোকে আশা যেনেকৈ কৰিছে সেইধৰণে আপোনালোকৰ আশা পূৰণ হ'ব। এতিয়া আমি আপোনাৰ পৰা জানিবলৈ বিচাৰিম কোনকেইটা ৰাশিৰ প্ৰভাৱ 2024ত কেনেকুৱা ধৰণেৰে পৰিব। ৰাশিৰ প্ৰভাৱ বুলি ক'বলৈ গ'লে এইবাৰ মেষ ৰাশি আৰু বৃষ ৰাশি, কুম্ভ ৰাশি, কৰ্কট ৰাশি এইকেইটাৰ খুবেই ভাল হয়। আমাৰ মেষ ৰাশিৰ ক্ষেত্ৰত এবাৰ লগ্নতে আমাৰ বৃহস্পতি আৰু ৰবি এটা জুতি বান্ধিছে যাৰ কাৰণে সকলো দিশতে তেওঁলোক লাভান্বিত হ'ব। খালি এনেকুৱা নহয় যে ঘৰত বহি থাকিলে তেওঁলোক লাভান্বিত হ'ব, তেওঁলোকে কৰ্ম কৰিব লাগিব। কৰ্ম কৰিলেহে তেওঁলোকে এটা ভাল ৰিজাল্ট পাব, যিটো তেওঁলোকে এক্সপেক্ট কৰিছে। সেই এক্সপেক্ট কৰা মতে ধৰি লওক 2023 তেওঁলোকে নাপাইছিলে কিন্তু 2024 কিন্তু পাব। ঠিক তেনেকৈ আমাৰ বৃষ ৰাশিৰ ক্ষেত্ৰত এবাৰ বুধৰ স্থানটো পৰিৱৰ্তন হৈছে যাৰ কাৰণে জানুৱাৰী ফেব্ৰুৱাৰী মানৰ ভিতৰতে খুব ভাল ৰিজাল্ট তেওঁলোকে পাব লাগে, ভাল খবৰ পাব লাগে। ঠিক তেনেধৰণে আমাৰ এতিয়া কুম্ভ ৰাশিৰ ক্ষেত্ৰত এবাৰ কুম্ভ ৰাশিৰ ক্ষেত্ৰত আমাৰ একাদশ স্থানত বৃহস্পতি আৰু ৰবিয়ে এটা জুতি বনাইছে যাৰ কাৰণে তেওঁলোকে ধন সম্পত্তিৰ পৰা আদি কৰি চাকৰি ক্ষেত্ৰৰ পৰা আদি কৰি সকলো দিশতে উন্নতি হ'ব। মই আকৌ কৈছোঁ কৰ্ম কৰিব লাগিব, দুগুণ উৎসাহেৰে কৰিব লাগিব, আধ্যাত্মিক ভাৱত কৰিব লাগিব, তেতিয়াহে লাভ হ'ব। যদি ঘৰত বহি থাকি পেলাই বোলে মোৰ ভাল সব হৈ যাব তেনেকৈ থাকিলে কিন্তু একো নহয়। ঠিক তেনেকৈ আমাৰ এবাৰ কৰ্কট ৰাশিৰ ক্ষেত্ৰতো খুবেই ভাল, দশম স্থানত আমাৰ এবাৰ কৰ্কট ৰাশিৰ আমাৰ সূৰ্য আৰু আমাৰ বৃহস্পতি এটা জ্যোতি বান্ধিছে যাৰ কাৰণে কৰ্ক ৰাশিৰ মানে জাতক জাতিকায়ো খুব ভাল ধৰণৰ এটা ৰিজাল্ট পাব আৰু বাকী সকলো এটা ভাল ৰিজাল্টেই পাব সকলোবিলাকে। খালি এটা কাম কৰিব, আপোনালোকৰ নিয়েৰেষ্ট কোনোবা এষ্ট্ৰলজাৰ হওক বা কোনোবা পামিষ্ট্ৰীয়ে হওক আপোনালোকে হাতখন দেখুৱাব, নতুবা আপোনালোকৰ কুণ্ডলীখন দেখুৱাব, দেখুৱাই পেলাই যাৰ যি প্ৰতিকাৰ দিয়ে প্ৰতিকাৰ ল'ব আৰু আপোনালোকে দুগুণ উৎসাহেৰে কাম কৰক, আপোনালোকৰ ভৱিষ্যত ভাল হ'ব।
অৰ্ণৱ দা, যিহেতু আপোনাক ৰাইজে সৰবজান বুলি কৈছে আৰু লগতে আপুনি যিটোকে কয় খুব সঁচা হয় বহু ক্ষেত্ৰত, আৰু লগতে খুব পৰীক্ষণ নিৰীক্ষণ কৰি শুদ্ধভাৱে আমাৰ জ্যোতিষ শাস্ত্ৰটো অধ্যয়ন কৰি থাকে প্ৰতিদিনে আৰু ৰাইজক কুশল মংগলৰ কাৰণে চেষ্টা অব্যাহত ৰাখি আহিছে। যিহেতু আগন্তুক পৰীক্ষা আহি আছে 2024ত, গতিকে আমাৰ পৰীক্ষাৰ্থীসকলে কি কৰিব, কি কৰিলে তেওঁলোকে ভাল ফল পাব? পৰীক্ষাৰ্থীসকলেতো এজ এ মই ফিজিক্সৰ টিচাৰ হিচাপে তেওঁলোককতো ক'ম যে ভালকৈ পঢ়া, কষ্ট কৰা, মিনিমাম 15 hours ডেইলি পঢ়িব লাগিব, তেতিয়াই ভাল ৰিজাল্ট হ'ব। এখন ৰুটিন বনাই ল'ব লাগিব, পঢ়িব লাগিব। কিন্তু এনেকুৱাও কিছুমান কথা আছে যে বহুত ষ্টুডেণ্টে কষ্ট কৰে কিন্তু সেইমতে ৰিজাল্ট নাহে, আৰু ৰিজাল্ট নহাৰ মূল কাৰণটোৱেই হ'ল বুধৰ দশা থাকে। বহুত কষ্ট কৰিছে, এক্সপেক্ট কৰা মতে কিন্তু ৰিজাল্টটো নাহে, নম্বৰো কম আহে। বা কেতিয়াবা এনেকুৱাও হয় যে কিছুমান ল'ৰা ছোৱালীয়ে ৰিকল কৰাৰ পিছত ষ্টেণ্ড কৰে, কিন্তু যিটো সময়ত তেওঁলোকৰ ৰিজাল্ট দিছিলে, যিটো সময়ত তেওঁলোকে ষ্টেণ্ড কৰিছে বুলি গম পালেহেঁতেন বা যিটো ফূৰ্তি পালেহেঁতেন সেইটো তেওঁলোকে নাপায়। সেইটো আচলতে গ্ৰহৰ প্ৰভাৱ থাকে। আৰু বহুত ল'ৰা ছোৱালীয়ে পঢ়িবলৈ ইচ্ছা নকৰে, মাক দেউতাকে কয় পঢ় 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 বুলি, কিন্তু টেবুলত থাকিবলৈ মন নকৰে, কাৰণ কেলৈ তেওঁলোকৰ শনিৰ স্থানটো অলপ বেয়া হ'ব পাৰে বা চন্দ্ৰৰ স্থানটো বেয়া হ'ব পাৰে, যাৰ কাৰণে মাইণ্ডটো তেওঁলোকৰ ষ্টেবল নহয়, অলপ চঞ্চল হয়। গতিকে যাৰ চঞ্চলতা আছে, টেবুলত বহিব পৰা নাই, বা যোনে পৰীক্ষা দি আছে, কষ্ট কৰি আছে কিন্তু সেইমতে নম্বৰ পোৱা নাই, তেওঁলোকে একদম ইমিডিয়েট এজন ওচৰৰে এজন খুব ভাল এজন এষ্ট্ৰলজাৰৰ ওচৰতেই হওক বা পামিষ্ট্ৰীৰ ওচৰতেই হওক বা নিউমাৰলজিষ্টৰ ওচৰতেই হওক, তেওঁলোকে কনচাল্ট কৰি তেওঁলোকৰ ৰিমেডিখিনি অতি সোনকালে লওক আৰু ভালদৰে পঢ়ক। ভগৱানে মংগল কৰক যে তেওঁলোকে সুন্দৰ এটা ৰিজাল্ট কৰি তেওঁলোকৰ ভৱিষ্যত জীৱনটো এটা সুন্দৰ কৰি তুলিব পাৰে, নিঃসন্দেহে ক'ব পাৰি। গতিকে এইটো খুব গুৰুত্বপূৰ্ণ এটা দিশ। গতিকে কিবা যদি আপোনালোকে পৰীক্ষা সম্বন্ধীয় জানিবলৈ আছে, অৰ্ণৱ দাৰ লগত যোগাযোগ কৰিব পাৰে। তেওঁ এজন জ্যোতিষী হোৱাৰ আগতেও এজন ফিজিক্সৰ টিচাৰ হয়, খুব সুন্দৰভাৱে এটা ছাত্ৰ ছাত্ৰীসকলক তেওঁ আগবঢ়াই নিয়াত বহু ক্ষেত্ৰত সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। এতিয়া আমি অন্য এটা বিষয়লৈ আহিছোঁ, ব্যৱসায় কেনেকুৱা হ'ব ৰাইজৰ? ব্যৱসায়টো এতিয়া যিকেইটা গ্ৰহটো এতিয়া অলৰেডি মই কৈছোঁৱেই যে এবাৰ মেঘ ৰাশিয়ে হওক, আজি আমাৰ কুম্ভ ৰাশিয়ে হওক, আজি কৰ্কট ৰাশিয়ে হওক, এইসকলৰ কাৰণেতো ব্যৱসায় বাণিজ্য যথেষ্ট ভালেই হয়। তথাপিতো তুলা ৰাশিৰ ক্ষেত্ৰতো বিজনেছ খুব ভাল হ'ব, খালি অলপ চেলেঞ্জ হ'ব এবাৰ। ঠিক তেনেকৈ সিংহ ৰাশিৰ ক্ষেত্ৰতো আপোনাৰ খুব ভাল হ'ব, এবাৰ 10th house আমাৰ শনি আছে সিংহ ৰাশিৰ ক্ষেত্ৰত, তেওঁলোকেও ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যথেষ্ট উপকৃত হ'ব, খালি কষ্ট কৰিব লাগিব। আৰু এনেও আপোনাৰ ধৰি লওক যিসকল মানুহে কষ্ট কৰি আছে তেওঁলোকে এটা ভাল ৰিজাল্ট পাব। তাৰোপৰি মই এটা কথা কওঁ যে যিসকলৰ ক্ষেত্ৰত কিবা গ্ৰহ গতিৰ অলপ প্ৰব্লেম আছে, মইতো কৈছোঁৱেই যে ওচৰৰ কোনোবা এজন জ্যোতিষীৰ ওচৰতে হওক বা পামিষ্ট্ৰীৰ ওচৰতে হওক বা নিউমাৰলজিষ্টৰ ওচৰতে হওক তেওঁলোকে দেখুৱাওক। আৰু ৰাতিপুৱা যিমান পাৰে 7 বজাৰ ভিতৰত, 4:00 বজাৰ পৰা 7 বজাৰ ভিতৰত গা পা ধুই গোঁসাই ঘৰত সোমাই 21 times ওম ওম জপ কৰক, তাৰপিছত সেৱা কৰক, মনৰ কথাখিনি কওক আৰু তাৰপিছত কামখিনি কৰি যাওক, তেওঁলোকে ভাল ফল, ভাল ৰিজাল্ট পাব, 80% 100% ৰিজাল্ট পাই যাব। তাৰোপৰি তেওঁলোকে এজন এষ্ট্ৰলজাৰ বা পামিষ্ট্ৰী বা সেই ওচৰতে কনচাল্ট কৰক। কনচাল্ট কৰাৰ পিছত তেওঁলোকৰ যিখিনি প্ৰব্লেম আছে, তেওঁলোক যিটো অবষ্টেকল হিচাপে থিয় দি আছে, সেই অবষ্টেকলকেইটা আঁতৰাই দিয়ক আৰু যিখিনি আধ্যাত্মিকভাৱৰ কাৰণে ৰাতিপুৱা মৰ্ণিং টাইমত কৰিবলৈ কৈছোঁ সেইখিনি কৰক। তেওঁলোকৰ জীৱন সুখ শান্তিৰে ভৰি পৰিব, তেওঁ জয় জোকাৰ হ'ব, ভগৱানে তেওঁলোকক মংগল কৰি ৰাখিব। 2024 to 2023 যথেষ্টখিনি ভাল আৰু উন্নতি অঞ্চল আছে সকলোৰে, ক'লে শুনিয়ে মনটো বহুত ভাল লাগি গৈছে। ব্যৱসায় ক্ষেত্ৰৰ কথা গম পালে, শিক্ষাৰ ক্ষেত্ৰৰ কথা গম পালে, এতিয়া স্বাস্থ্যৰ কথালৈ যদি নাহোঁ যথেষ্টখিনি এটা ভুল হ'ব, কাৰণ স্বাস্থ্য যদি ভালে নাথাকে তেতিয়াহ'লে এই সকলোখিনি উন্নতি অথলে যাব আপোনাৰ। গতিকে স্বাস্থ্য কেনেকুৱা হ'ব? স্বাস্থ্যটো কি আৰু, স্বাস্থ্যটো এনেও সব ৰাশিৰ মানুহেই স্বাস্থ্যৰ ওপৰত গুৰুত্ব দিব লাগে, তথাপিতো এইবাৰ তুলা ৰাশিয়ে হওক, আজি ধনু ৰাশিয়ে হওক, আজি মীন ৰাশিয়ে হওক, এইসকলৰ ক্ষেত্ৰত স্বাস্থ্যৰ ক্ষেত্ৰত অলপ প্ৰব্লেম আহিব। সেইকাৰণে খোৱা বোৱা পৰা আদি কৰি সকলো ক্ষেত্ৰতে তেওঁলোক সজাগ হোৱাটো ভাল আৰু এটা ডিচিপ্লিন মেইনটেইন কৰাটো খুব ভাল। যদি ডিচিপ্লিন মেইনটেইন কৰে তেতিয়া ভগৱানৰ কৃপাত তেওঁলোক কোনো ধৰণৰ হেলজনিত কোনো ধৰণৰ ইছ্যুত তেওঁলোকে ফেচ কৰিব লগা নহয়, যদি তেওঁলোকে সেইকেইটা কথাত গুৰুত্ব নিদিয়ে কিন্তু তেওঁলোক বহুত ডাঙৰ প্ৰব্লেম ফেচ কৰিব। লগতে মীন ৰাশিৰ ক্ষেত্ৰত কি হৈছে, এইবাৰ আমাৰ ৰাহু আৰু কেতুৰ প্ৰভাৱ আছে, গতিকে তেওঁলোকৰ হেলথৰ প্ৰব্লেমটো অলপ বেছিকৈ হ'ব পাৰে বা তেওঁলোকে নিচাজাতীয় বস্তু খাবলৈ খুব মন যাব পাৰে, গতিকে সেইবিলাকৰ পৰা যাতে তেওঁলোক দূৰত থাকে, সেইকাৰণে আধ্যাত্মিকভাৱত থকাটো তেওঁলোকৰ খুব প্ৰয়োজন।
অৰ্ণৱদা খুব ভাল লাগিলে আচলতে আমি 2024 ৰাইজক অকণমান যদি প্ৰতিফলিত কৰাব পাৰিলোঁ আপোনাৰ জৰিয়তে আৰু যিসকলে সমস্যাত ভুগি আছে যদি আপোনাৰ ওচৰলৈ আহিবলৈ বিচাৰে যদি নহয় বহুতে চেষ্টা কৰি আছে আমাৰ লগত যোগাযোগ কৰি আছে আপোনাৰ লগত যোগাযোগ কৰিবৰ বাবে কেতিয়া আপুনি সময় দিব বা কেনেকুৱা ধৰণে যোগাযোগ কৰিব সময়টো মানে এনেকুৱা ধৰণৰ কথাটো সোমবাৰৰ পৰা বুধবাৰলৈ ৰাতিপুৱা 9:00 বজাৰ পৰা 10:00-12:00 খোলা থাকে বৃহস্পতিবাৰে বন্ধ থাকে আৰু শুকুৰ শনি একেই 9:00-12:00 থাকে আৰু দেওবাৰে 2:30-5:00 থাকে তাৰ ভিতৰত আহি তেওঁলোকে মোৰ লগত যোগাযোগ কৰিব পাৰিব আৰু তেওঁলোকে যোগাযোগ কৰিবলৈ একেবাৰে ইজি মোৰ চেম্বাৰখন যোৰহাট মেইন টাউনতে আছে আৰু বুঢ়াচালিৰ পৰা একেবাৰে ওচৰত নেহৰু পাৰ্ক চাৰিআলি বুলি কয় যিটো অপজিট বিষ্ণু যজ্ঞ মন্দিৰৰ ফ্ৰণ্টতে আছে আৰু মোৰ কণ্টেক্ট নাম্বাৰটো প্ৰয়োজন হ'লে বিচাৰিলে মই দি দিম আৰু আপোনালোকে মোৰ ওচৰলৈও আহিব পাৰে বা আপোনালোকৰ নিজৰ যোনজন ভাল লাগে তেখেতৰ ওচৰত যাওক গৈ আপোনালোকৰ হাতখনেই হওক দেখুৱাওক বা আপোনালোকৰ শোৱনিখন দেখুৱাওক কাৰণ সব মানুহে সব বস্তু নাচায় কাৰণ এষ্ট্ৰলজিয়ে বেলেগ বেলেগ ব্ৰাঞ্চ আছে শোৱনিও চোৱাৰ পাৰ্টটো এষ্ট্ৰলজি বুলি কয় হাত চোৱা পাৰ্টটো পামিষ্ট্ৰি বুলি কয় তেনেকৈ ডেট অফ বাৰ্থ চোৱাটো নিউমাৰলজি বুলি কয় গতিকে তেনেকৈ দেখুৱাওক আৰু দেখুৱাৰ পিছত আপোনালোকৰ যিখিনি ৰিমেডি দিয়ে পিন্ধক কৰ্ম কৰক ভগৱানৰ ওপৰত বিশ্বাস ৰাখক আপোনালোকৰ জীৱন উন্নতি হ'ব প্ৰিয় দৰ্শক পুৰণিক স্মৃতিকুকিত ৰাখি নতুনৰ দিশত আপোনাৰ জয়যাত্ৰা অব্যাহত থাকক 2024 আপোনাৰ বাবে সফল আৰু বৰ্ণময় হৈ পৰক এয়াই আমাৰ চেনেলৰ পৰা অশেষ শুভকামনা প্ৰতিদিনে আছাম ফ্লেশৰ লগত সংযুক্ত হৈ থকাৰ বাবে অশেষ ধন্যবাদ আমিও আপোনাৰ ওচৰত দায়বদ্ধ হৈ ৰ'ম এই বছৰৰ দৰে অনাগত প্ৰতিটো মুহূৰ্তত আপুনি চাই আছে আছাম ফ্লেশ ডিস্কভাৰ ডিভাইন